অমৃতসর পাওয়ার্ড বাই সিএইচএইচ জেল প্রতিটো ঢালাইৰ প্ৰাণ। অবশেষত ৰায়বেৰেলীত ৰাহুলৰ মনোনয়ন দাখিল। আমেথি এৰি মাতৃ সোনিয়া গান্ধীয়ে প্ৰতিনিধিত্ব কৰা ৰায়বেৰেলীত প্ৰতিদ্বন্দ্বিতাৰ বাবে সাজু কংগ্ৰেছৰ যুৱৰাজ। গান্ধী পৰিয়ালৰ আন এক দুৰ্গ আমেথিত কিশোৰী লাল শৰ্মাক কংগ্ৰেছৰ প্ৰাৰ্থিত্ব। আমেথি এৰি ৰায়বেৰেলীলৈ যোৱা ৰাহুল গান্ধীক তীব্ৰ কটাক্ষ। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ ইটোৰ পিছত সিটো সমষ্টি এৰিছে গান্ধী পৰিয়ালে। দৰ মত ভাগ মত বুলি ৰাহুলক উপলুঙা প্ৰধানমন্ত্ৰী। আমেথিৰ পৰা ৰাহুলে পলায়ন কৰিছে বুলি আন এক কটাক্ষ কেন্দ্ৰীয় মন্ত্ৰী স্মৃতি ইৰাণী। মুখ্যমন্ত্ৰীৰ ধাৰাবাহিক নিৰ্বাচনী প্ৰচাৰ অব্যাহত। কোকৰাঝাৰ আৰু বৰপেটা সমষ্টিত মুখ্যমন্ত্ৰীৰ চাৰিখন প্ৰচাৰ সভা। কোকৰাঝাৰৰ চালাকাটিৰ জাৰেগাঁৱত মুখ্যমন্ত্ৰীৰ জনসভা। সন্ধিয়া কোকৰাঝাৰ চহৰত মুখ্যমন্ত্ৰীৰ বিশাল ৰোড শ্ব'। তৃতীয় পৰ্যায়ৰ ভোটগ্ৰহণৰ পূৰ্বে মহানগৰীত অস্ত্ৰ শস্ত্ৰসহ এজনক গ্ৰেপ্তাৰ। নাৰেংগীৰ পৰা গ্ৰেপ্তাৰ নগাঁও উগ্ৰপন্থী জন ওৰফে ৰাজেশ ৰায়ক লোক নিৰ্মাণ বিভাগত চাকৰি কৰা বুলি পৰিচয় দি নুনমাটিৰ যুৱনগৰৰ ভাড়াঘৰত লৈছিল আশ্ৰয়। ভাড়াঘৰৰ মালিকৰ তৎপৰতাত নুনমাটি আৰক্ষীয়ে জালত পেলালে লোকজনক। মহানগৰীৰ বিজুলী ভৱনত ভয়ংকৰ অগ্নিকাণ্ড। বিজুলী ভৱনৰ ষষ্ঠ মহলালৈ অগ্নি বিয়পি সাধন কৰিলে বিস্তৰ ক্ষয়ক্ষতি। অগ্নি নিৰ্বাপক বাহিনীৰ 15খনৰো অধিকাৰীৰে নিৰ্বাপন জুই। অগ্নি নিৰ্বাপনৰ সময়ত আহত বিভাগটোৰ এজন কৰ্মচাৰী। অমৃতসৰ পাৱাৰ্ড বাই সিএইচএইচ জেল প্ৰতিটো ঢালাইৰ প্ৰাণ। নমস্কাৰ, স্বাগতম জনাইছো বাতৰিলৈ। আপুনি চাই আছে প্ৰাইম টাইম 18 ষ্টুডিঅ'ত মই গীতাশ্ৰী। নমস্কাৰ, ষ্টুডিঅ'ত মই প্ৰাঞ্চল। মহানগৰীৰ পল্টন বজাৰৰ বিজুলী ভৱনত ভয়ংকৰ অগ্নিকাণ্ডৰ খবৰ। বিজুলী ভৱনৰ ষষ্ঠ মহলালৈ বিয়পিছিল জুই। দুৰ্ভাগ্যবশতঃ জুই নুমুৱাৰ কামত ব্যস্ত থকাৰ মাজতে আঘাত পাইছে অগ্নি নিৰ্বাপক বাহিনীৰ এজন কৰ্মচাৰীয়ে। মুখমণ্ডলত গুৰুতৰ আঘাত পাইছে কৰ্মচাৰীজনে। অগ্নিকাণ্ডত জ্বলি ছাই হ'ল চিফ জেনেৰেল মেনেজাৰৰ কোঠাৰ সকলো ফাইল। অগ্নি নিৰ্বাপক বাহিনীৰ 15খনৰো অধিক বাহনেৰে জুই নিৰ্বাপন কৰা হয়। জ্বলন্ত চিগাৰেটৰ পৰা অগ্নিকাণ্ডৰ সূত্ৰপাতৰ সন্দেহ কৰা হৈছে। সমান্তৰালভাৱে শ্বৰ্ট চাৰ্কিটৰ বাবেও অগ্নিকাণ্ডৰ সন্দেহ কৰিছে একাংশ লোকে। এই অগ্নিকাণ্ডক লৈ দীৰ্ঘ সময় ধৰি বিষয়া কৰ্মচাৰীসকলৰ মাজত আতংকময় পৰিৱেশৰ সৃষ্টি হ'ল। প্ৰায় এঘণ্টা সময় জুই দপদপকৈ জ্বলি আছিল, সেই দৃশ্যবোৰ দেখুৱাইছোঁ। প্ৰায় 4:25ৰ পৰা আৰম্ভ হৈছিল এই অগ্নিকাণ্ড। দ্বিতীয় মহলাত প্ৰথমে সূত্ৰপাত ঘটিছিল, তাৰপাছত সম্প্ৰসাৰণ ঘটিছিল জুইৰ। দ্বিতীয় মহলাৰ পৰা তৃতীয় মহলা, ক্ৰমে চতুৰ্থ মহলা, তাৰপাছত ষষ্ঠ মহলালৈ জুই বিয়পি গৈছিল। আৰু পদপথত থকা লোকসকল বা ৰাস্তাত থকা লোকসকলে নিজৰ মোবাইল কেমেৰাত দৃশ্যবন্দী কৰিছিল। আমাৰ সাংবাদিকো তাৎক্ষণিকভাৱে তাত গৈ উপস্থিত হৈছিল আৰু হাহাকাৰ অৱস্থাৰ সৃষ্টি হোৱা এক দৃশ্য দেখিবলৈ পোৱা গৈছিল। এয়া জুই দেখুৱাইছোঁ, জুইৰ লেলিহান শিখা এয়া, লগতে ক'লা ধোঁৱা বিজুলী ভৱনটো আগুৰি ধৰিছিল এই জুয়ে। এই অগ্নিকাণ্ডৰ ফলত বিস্তৰ ক্ষয়ক্ষতি হোৱা বুলি সন্দেহ কৰা হৈছে। বিশেষকৈ তথ্য পাতি বা ফাইল, কাগজ পত্ৰ, কম্পিউটাৰ এইবোৰৰ ক্ষয়ক্ষতি হোৱা বুলি সন্দেহ কৰা হৈছে। এতিয়ালৈকে কোনো কথা অৱশ্যে স্পষ্ট হোৱা নাই, কিন্তু বহু তথ্য পাতি হয়তো এই অগ্নিকাণ্ডত ভস্মীভূত হোৱাৰ সন্দেহ কৰা হৈছে। এয়া মহানগৰীৰ পল্টন বজাৰৰ বিজুলী ভৱনৰ ভয়ংকৰ অগ্নিকাণ্ডৰ দৃশ্য। বিজুলী ভৱনৰ ষষ্ঠ মহলালৈ বিয়পিছিল জুই। দুৰ্ভাগ্যবশতঃ জুই নুমুৱাৰ কামত ব্যস্ত থকাৰ মাজতে আঘাত পালে অগ্নি নিৰ্বাপক বাহিনীৰ এজন কৰ্মচাৰীয়ে। মুখমণ্ডলত গুৰুতৰ আঘাত পাইছে সেই কৰ্মচাৰীজনে। অগ্নিকাণ্ডত জ্বলি ছাই হ'ল চিফ জেনেৰেল মেনেজাৰৰ কোঠাৰ সকলো ফাইল। আমেথিৰ পৰা বিদায় ল'লে ৰাহুল গান্ধীয়ে। এইবাৰ আমেথিৰ পৰা নিৰ্বাচন খেলাৰ সাহস নহ'ল ৰাহুলৰ। একালৰ কংগ্ৰেছৰ দুৰ্গত এতিয়া বিজেপিৰ দুৰ্গা। আমেথি এৰাৰ পিছতে ৰাহুলক কটাক্ষ কৰিছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। বিগত নিৰ্বাচনত আমেথিত স্মৃতি ইৰাণীৰ হাতত পৰাস্ত হৈছিল ৰাহুল গান্ধী। কেৱল বিদায় নহয়, চিৰ বিদায় আমেথি। খতম, বাই বাই, টাটা, গুড বাই, গয়া।
আমেথির পৰা নিৰ্বাচন নেখেলে ৰাহুল গান্ধীয়ে কংগ্ৰেছৰ একালৰ দুৰ্গত বিজেপিৰ দুৰ্গা স্মৃতি ইৰাণীৰ সন্মুখীন হোৱাৰ সাহস নহল ৰাহুল গান্ধী सारे चेले चपाटे कह रहे थे अमेठी आएंगे अमेठी आएंगे, लेकिन अमेठी से भी इतना डर गए, इतने डर गए, वहां से भागकर अब रायबरेली में खोज रहे हैं रास्ता। राहुल अमेठी के रार पीसो थे एने दरे आक्रमणात्मक होय पड़से बीजेपी। प्रधानमंत्री नरेंद्र मोदी राहुल कोले डरो मत भागो मत। ये लोग गुम गुम कर सबको कहते हैं डरो मत, मैं भी आज उन्हें कहता हूं और बड़े जी भर के कहता हूं, अरे डरो मत भागो मत। উল্লেখযোগ্য যে রাহুল গান্ধীয়ে সততে কৈ থাকে তেওঁ কাকো ভয় নকৰে, কিন্তু এতিয়া স্মৃতি ইৰাণীৰ ভয়ত গান্ধী পৰিয়ালৰ দুৰ্গস্বৰূপ আমেথিৰ পৰা পলায়ন কৰা বুলি বিজেপিয়ে সমালোচনাৰে থকা হৰকা কৰিছে রাহুল গান্ধী। আমেথিৰ পৰা পলায়ন কৰা বুলি কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহেও থকা হৰকা কৰিলে রাহুল গান্ধী। রাহুল বাবা সোনিয়া জিনে মোদী জিনে তো এক হি বাৰ ট্ৰাই কিয়া আৰু চন্দ্ৰযান লঞ্চ হ'ল। ये राहुल बाबा नाम के यान को सोनिया जी 20 बार लॉन्च कर चुकी है, मगर लॉन्चिंग इनकी सफल नहीं हुई है। और आज 21वीं बार फिर से अमेठी से भागकर रायबरेली में पर्चा डाला। अरे राहुल बाबा, मैं यहां से रायबरेली का परिणाम बता देता हूं। भारतीय जनता पार्टी के प्रत्याशी दिनेश प्रताप सिंह के सामने आप रायबरेली से प्रचंड बहुमत से हारने जा रहे हैं, मेरी बात लिख। আমেথি বিজেপি পার্টি তথা সাংসদ স্মৃতি ইরানীও কটাক্ষ করিলে রাহুল গান্ধী। যোৱা তিনি বছৰত কংগ্ৰেছৰ এজনো জ্যেষ্ঠ নেতা আমেথিলৈ অহা নাছিল বুলি কলে স্মৃতি ইরানীয়ে। দেখিয়ে পিছলে তিন বৰ্ষো মে মই রায়বৰেলী মে দিশা কমিটি কি অধ্যক্ষ ৰহি, सोनिया जी को चेयर रही। इन तीन वर्षों में मैंने स्वयं देखा कि चाहे वो प्रशासनिक कार्य हो या रायबरेली की जनता की दरकार हो, कांग्रेस का शीर्ष नेतृत्व रायबरेली में जनता की सेवा के लिए उपस्थित नहीं था। मैं भारतीय जनता पार्टी के रायबरेली के प्रत्याशी को अपनी ओर से शुभकामनाएं प्रेषित करती हूँ। आज उन्होंने नामांकन भरा है और जनता भी ये जानती है रायबरेली की कि जिन्हें अमेठी ने अस्वीकार कर दिया, जो अमेठी छोड़कर वायनाड चले गए, वो रायबरेली के पूर्णता कभी नहीं हो पाएंगे। इपिने प्रधानमंत्री मोदी कय जे कांग्रेस और सकलोतकै डांगर नेता सोनियाय रायबरेली एरि पलाइसे, एटा तेरे पुत्र राहुल अमेठी एरि पलाइसे, वायनाड हारिब बुली जानी रायबरेलीत राहुल नामिसे बुली कटाक्ष करिले मोदी। इनकी सबसे बड़ी नेता चुनाव लड़ने की हिम्मत नहीं करेगी, वो डर के मारे भाग जाएगी और वो भाग करके राजस्थान गई और राजस्थान से राज्यसभा में आई और हुआ भी यही। আমেথিত গান্ধী পৰিয়ালৰ অতি বিশ্বস্ত কিশোৰী লাল শৰ্মাক কংগ্ৰেছে দিলে প্ৰাৰ্থিত্ব। কে এল শৰ্মাৰ প্ৰাৰ্থিত্ব দি কংগ্ৰেছে স্মৃতি ইৰাণীক ৱাক অভাৰ দিছে বুলি দাবী কৰিছে বিজেপি তথা শাসকীয় দলে। লগতে গান্ধী পৰিয়ালে আমেথিক চিৰ বিদায় দিয়া বুলিও ক'ব বিচাৰিছে ৰাজনৈতিক বিশ্লেষকসকলে। লড়া নাই চাহতে থে, থোপা গয়া হ'গা, পহলে আমেথিকে হাৰ কে বাদ ৱায়নাড চলে গয়ে, क्योंकि वहां मुस्लिम और क्रिश्चियन अधिक थे, लग रहा है वहां से भी हारने की उम्मीद है। तो अमेठी जहां से उनके पिताजी लड़े राज स्वर्गीय राजीव गांधी, जहां से उनके चाचा लड़े संजय गांधी, अपने लड़े चार पांच बार, क्यों छोड़ दिए? तो रायबरेली भी लगता है दबाव में ही गए हैं। चलिए उनकी पार्टी उनको कहां से लड़ाती है उनका विषय है। উল্লেখযোগ্য যে 2002 চনৰ পৰা 2019 চনলৈ আমেথিৰ সাংসদ আছিল ৰাহুল গান্ধী। 2019ত বিজেপিৰ অগ্নিকন্যা স্মৃতি ইৰাণীৰ হাতত আমেথিত পৰাজিত হৈছিল ৰাহুল গান্ধী। পৰাজয়ৰ পিছৰে পৰা আমেথিক এৰি দিছিল গান্ধী পৰিয়ালে। গান্ধী পৰিয়াল আৰু আমেথি আছিল এটা মুদ্ৰাৰ ইপিঠি সিপিঠি। আমেথি আছিল গান্ধী পৰিয়ালৰ ঘৰ সদৃশ।
কিন্তু এতিয়া আমেথি পরিত্যাগ করে রাহুলে বিচারিছে নতুন ঘর। আমেথি প্রিয়াঙ্কা গান্ধী অথবা রবার্ট বাদ্রাকু টিকট নিদিলে কংগ্রেসে পরাজয়ের আশঙ্কাতে হয়তো গান্ধী পরিয়ালে মুখলজ্জা ঢাকিবলে আমেথি এড়ি দিলে কিশোরীলাল শর্মার দরে এজন রাজনীতির এ বি সি ডিও নজনা লোকর হাতত। জয় বা পরাজয় যিয়ে নহক আমেথি তেতিয়ালে পৰা নাথাকিব গান্ধী পরিয়ালের কোনো অস্তিত্ব। আমেথি সঁচাকৈয়ে বাই বাই দিলে গান্ধী পরিয়াল। খতম, বাই বাই, টাটা, গুড বাই, গয়া। নিউজ ডেস্ক রিপোর্ট, নিউজ 18, অসম নর্থ ইস্ট। বিহু মঞ্চত জুবিন গার্গ আর খগেন গগৈর যুগলবন্দী। গীতর মাঝে মাঝে ধেমেলিয়া কথার উপস্থিত রাইজক আমোদ দিলে দুই গায়কে। খগেন গগৈ জুবিনক দিলে সুরাকণ্ঠ উপাধি। একেখন মঞ্চতে খগেন গগৈক লিভার নোহা মানুষ বলে কলে জুবিন গার্গে। মোৰ দাদা এজন আছে, দাদা ল'ৰা ছোৱালী দেউতা নিচিনা খগেন কাই মোক প্ৰথম বিহু গাবলৈ শিকাইছিলে। বিহু সম্ৰাট খগেন গগৈক লগ পাই গান এৰি মঞ্চত জুবিনে গল্প ক'বলৈ ল'লে। খগেন কাই চাইলেঞ্চ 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 It's a story. Why ik watte ma age koy asu? Hibhagoror monchot Khogen Gogoi aru Zubin Garg. Ma darani nasol to. Tar kono naam hobo moi kono laibo. Monchot Zubine eta puroni smriti koboloi lole. কিন্তু জুবিনক বাধা দি খগেন গগৈ আগতেই কৈ উঠিল, র তার আগতে মুক কবলৈ দে। হলো হলো এটো মোর এটা হৃদয় ভাই, ই সদায় কৈ থাকে মই ইয়াত বিহু শিকাওঁ বুলি। হসাও নহয় মিছাও নহয়, কিন্তু শিকোৱাটো হসা হয় না। বিহুৰ মঞ্চতেই খগেন গগৈয়ে জুবিন গগৈক দিলে এটা উপাধি। মই এটা তোক উপাধি দিম আজি, মই মই আপোনাকে লৈ যাম নাকি ভাই। আসলতে আমি দুইটা, মই যদিও হোক ইয়াত আজি এটা কণ্ঠ দিছো, মানে সুরা কণ্ঠ। জুবিনক সুরা কণ্ঠ উপাধি দি খগেন গগৈ কলে, এয়া ধেমালি হে দেই। মই যদিও হোক ইয়াত আজি এটা কণ্ঠ দিছো, মানে সুরা কণ্ঠ। এইটো আমার ধেমালি দেই, আর মই কৈছো। আনকি মঞ্চত জুবিনক বামুন পোৱালি বুলি কৈ ধেমালি কৰিলে খগেন গগৈ। কিন্তু মোক জেগাই জেগাই লৈ ফুৰি আজি খগেন গগৈ হিচাপে চিনাকি কৰি দিয়া ল'ৰাটো হ'ল এইটো বামুন পোৱালি। যাৰ লগুণ নাই, লগুণে নাই, নামত বামুন এইটো নাই এইটো। আৰু তাৰ পিছত দুয়োৰে ৰসাল কথা বতৰা। জুবিন গাৰ্গ খগেন গগৈৰ কথোপকথনে আমোদ যোগালে হাজাৰ হাজাৰ লোকক। পিছে কেৱল ৰসেৰেই নহয়, সুৰৰ মায়াজাল ৰচিও দুয়ো মুগ্ধ কৰিলে অগণন ৰাইজক। Yeah.
শিৱসাগৰ জিলাৰ ভটিয়াপাৰত ৰঙালী বিহু সন্মিলনত জুবিন আৰু খগেন গগৈৰ যুগলবন্দীয়ে মহাচন্দ্ৰ কৰি তুলিলে দৰ্শক। খগেন গগৈৰ লগতে আন সহশিল্পীৰ লগতো গীত পৰিৱেশন কৰি জুবিনে সুৰেৰে উপচাই পেলালে শিৱসাগৰ জিলাৰ ভটিয়াপাৰ। প্রদীপ গগৈ রিপোর্ট, নিউজ 18 অসম নর্থ ইস্ট। নির্বাচনের ভরপক সময় মহানগরীত গুলিসহ জব্দ করা হয়েছে অত্যাধুনিক মারণাস্ত্র। মহানগরীর নুনমাটির যুবনগরের ভাড়াঘর এটাত অভিযান চলায় নুনমাটি আরক্ষী ডিমাপুরের যুবকক গ্রেপ্তার করার লগতে শোণিতপুরের সরদ চলা অভিযানত তিনি অপরাধী গ্রেপ্তার করে আরক্ষী জব্দ করেছে মারণাস্ত্র। নির্বাচনের প্রাক মুহূর্তত মহানগরীত গ্রেপ্তার নগা বিদ্রোহী। সিনেমাত দেখুয়ার কায়দারে নুনমাটির ভাড়াঘর আশ্রয় লো থাকা নগা উগ্রপন্থীক জেলত পেলালে নুনমাটি আরক্ষীয়ে। নুনমাটি থানার অন্তর্গত নারেঙ্গী যুবনগরের একটা ভাড়াঘরের পিস্তল সহ গ্রেপ্তার হল ডিমাপুরের জনকন্যা উরফে রাজেশ রয়। নারেঙ্গী যুবনগরের উপপথ নম্বর পাঁচের বাসিন্দা যতীন্দ্র কলিতার ঘর বৃহস্পতিবারে পল্টন বাজারের পি ডব্লিউ ডি কার্যালয়ত চাকরি করা বলে নিজকে পরিচয় দিয়ে একটা কোঠা ভাড়ালে লৈছিল এইজন যুবকে। ইফালে একে সময়তে নুনমাটি থানার আরক্ষীয়ে নারেঙ্গীত এজন নগা উগ্রপন্থী আশ্রয় লওয়া বলে এখন ফটো রাইজর মাজত প্রচার করেছিল। এই ফটোখন প্রত্যক্ষ করে ভাড়াঘরের গরাকী যতীন্দ্র কলিতায় ফোনযোগে নুনমাটি থানার ভারপ্রাপ্ত বিষয়াক সকলো কথা বিবরি কয়। এই তথ্যর ভিত্তিতেই নুনমাটি আরক্ষীয়ে যুবনগরের ঘরটোত অভিযান চলায় যুবকজনক গ্রেপ্তার করার লগতে পিস্তল সহ বিশ যায় সক্রিয় গুলি জব্দ করে। সম্প্রতি নুনমাটি আরক্ষীয়ে এই লোকজনক জেরা অব্যাহত রাখছে। প্রিলিমিনারি তথ্যত আমি গম পাইছো নেপালের পর 9 বছর মান আগে ডিমাপুর স্থানীয় যুবতী এগারী বিয়া করেছে, তাতে কাম করে আসছিল আর 22 তারিখে ডিমাপুরের পর গুয়াহাটিলে আইছিল আর খবর মতে পিস্তলটো ইয়াতে বিক্রি করবে লিখেছিল। তো শুয়ে আসলে শুয়ে থাকার পর মানে মাতিল, মাতার পর উঠিলে সারাতে গোটাকিটা যাই সার্চ করলে, সার্চ করে পিস্তল এটা পালে, গুলি পালে বিষ যায় আর ডকুমেন্টস কিনা অল্প পাইছে আর এটা তারপর থানাত লই গেছে আর। আনহাতে শোণিতপুরতো আরক্ষীয়ে ঠেলা মরার মুসলিম চাপরিত অভিযান চলায় নিশা জব্দ করলে মারণাস্ত্র। 2 রাউন্ড সজীব গুলি, একটা পিস্তল সহ আরক্ষীয়ে আটক করলে সাইদুল ইসলাম, আনারুল হুসেন আর হিফজুর রহমানক। এই ঘটনাক লো তদন্ত অব্যাহত রাখিছে শোণিতপুর আরক্ষীয়ে। আরক্ষীর মতে এই তিনিওজনেই চরঞ্চলের বিভিন্ন অপরাধমূলক কাম কাজের সঙ্গে জড়িত। নুনমাটির পর অজয় বর্মন আর শোণিতপুরের পর হেমন্ত নাথ আর হরেন ভূমিজর রিপোর্ট, নিউজ 18 অসম নর্থ ইস্ট। এইটো মাইথান স্টিল নহয়। ও ওসর সুপুরিয়া সকলে লগাইছে।
Strong mane? Might and steel. Correct. অনন্য নিদর্শন আকমে সান এক্সপার্ট SPF 50 লোশন 97% লকে UVB রশ্মি ব্লক করে আর স্কিন পিগমেন্টেশন কমায় লাকমে সান এক্সপার্ট মুহূর্ত জনাম যে সরাইদেউর বরহাট থানার এসআই উত্তম হকিয়া গ্রেপ্তার করা হয়েছে উৎকোষ্টৰ অভিযোগতে গ্রেপ্তার করা হয়েছে এসআই হকিয়া উৎকোষ্টলৈ অপরাধী এৰি দিয়াৰ অভিযোগ উঠিছে হাবিকাৰ ভাড়াঘৰৰ পৰা গ্রেপ্তার করা হয়েছে এএসআই গৰাকী উৎকোষ্টলৈ অপরাধীক এৰি দিয়াৰ অভিযোগ আছে এজন আরক্ষীর লোকর বিরুদ্ধে এসআই উত্তম হকিয়ার বিরুদ্ধে আর সেই অভিযোগতে এএসআই উত্তম হকিয়াক গ্রেপ্তার করা হয়েছে উৎকোষ লৈছিলে অপরাধী চক্রর পৰা আর উৎকোষ লৈ অপরাধীক এৰি দিয়াৰ অভিযোগতে হাবিৰগাঁৱৰ ভাড়াঘৰৰ পৰা গ্রেপ্তার করা হয়েছে এএসআই জনক বৰহাট থানাত নিয়োজিত হৈ আছিল উত্তম হকিয়া মহানগৰীত সন্ত্ৰাস কমা নাই চিলনিচুৰৰ প্ৰাতঃ ভ্ৰমণলৈ যোৱা শিক্ষয়িত্ৰীৰ ডিঙিৰ চেইন কাঢ়িলে দুৰ্বৃত্তই মহানগৰীৰ পদুম্বৰীৰ বিনয় কুমাৰ তামুলীৰ পথত সংঘটিত হয় এই ঘটনা এখন পালছাৰ বাইকত আহিছিল দুটা দুৰ্বৃত্ত আৰক্ষীৰ কাষ চাপিছে ভুক্তভোগী মিনু প্ৰভা হাজৰিকা প্ৰাতঃ ভ্ৰমণলৈ গলে সাৱধান মহানগৰীত পিষ্টল লৈ ঘূৰিছে দুৰ্বৃত্ত দুৰ্বৃত্তৰ টাৰ্গেট মহিলাৰ ডিঙিৰ সোণৰ চেইন প্ৰাতঃ ভ্ৰমণলৈ যোৱা শিক্ষয়িত্ৰী মহিলাৰ পৰা চেইন টানি নিলে দুৰ্বৃত্তই মহানগৰীৰ পদুম্বৰীৰ বিনয় কুমাৰ তামুলী পথত সংঘটিত হৈছে এই চাঞ্চল্যকৰ ঘটনা পুৱা 6:40 প্ৰাতঃ ভ্ৰমণলৈ যাওঁতেই পালছাৰ বাইকত অহা দুজনীয়া দুৰ্বৃত্তই ডিঙিৰ চেইন টানি নিলে মহিলাগৰাকীৰ ঘটনাৰ পিছতে ভুক্তভোগী মিনু প্ৰভা হাজৰিকাই কাষ চাপিছে জালুকবাৰী আৰক্ষী চকীৰ পিষ্টলেৰে হেঁচি দিছে মই কিবা হৈ গৈছোঁ আৰু তাৰপিছত মই এনেকৈ জোৰ কৰি আজৰি আহি এনেকৈ চাওঁ মোক পিষ্টল দেখুৱাইছে আৰু মোৰ চেণ্ডেল নাই আৰু তৎক্ষণাত বাইকত উঠি পেলাই সি পিছত উঠিছে উঠি পেলাই সিহঁতে মোক পিষ্টল দেখুৱাই গুচি গৈছে মহানগৰ আৰক্ষীক কেৰেপ্ত কৰা চিলনী চোৰে আৰক্ষীৰ চকুৰ সন্মুখতে এনেদৰেই সংঘটিত কৰিছে ইটোৰ পিছত সিটো চেইন চুৰিৰ ঘটনা ডকাইতিৰ ঘটনা বিগত এটা সপ্তাহত তিনিজনীকৈ মহিলাক পিষ্টল দেখুৱাই ডিঙিৰ চেইন কাঢ়ি নিছে দুৰ্বৃত্তই কিন্তু ইয়াৰ পিছতো নিৰ্বাক মহানগৰ আৰক্ষী বশিষ্ঠৰ পৰা উৎপল হালৈ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট নাতিনীক বচাবলৈ গৈ পুত্ৰৰ হাততেই প্ৰাণ গ'ল পিতৃৰ দেৰগাঁৱৰ কুমলীয়া চাপৰিত লোমহৰ্ষক এটা ঘটনা নিহত লোকজন দীঘলা পাও তাম পাও নামৰ লোকজনে সন্তানক কোবাই থকাৰ সময়তে ৰক্ষা কৰিবলৈ গৈছিল লোকজনে আৰু হাস্পতালত মৃত্যুৰে যুঁজিছে এতিয়া কণমানি শিশুটিয়ে পুত্ৰই হত্যা কৰিলে পিতৃক পিতৃক হত্যা কৰিলে পাশান পুত্ৰই ঘটনা দেৰগাঁৱৰ ব্ৰহ্মপুত্ৰ অঞ্চলৰ কুমলীয়া চাপৰিত নাতিয়েকক বচাবলৈ গৈ পুত্ৰৰ হাতত প্ৰাণ গ'ল পিতৃ পিতৃক আক্ৰমণ কৰাৰ পূৰ্বে নিজৰ কণমানি পুত্ৰক মৰিয়াই মৰিয়াই আহত কৰিছিল তামপাও নামৰ অভিযুক্ত ব্যক্তিজনে নাতিয়েকক প্ৰহাৰ কৰি থকা দেখি সহিব নোৱাৰিলে ককাকে নাতিয়েকক বচাবলৈ যাওঁতে নিজৰ পুত্ৰৰ হাততে প্ৰাণ গ'ল দীঘলা পাও এচটা কাঠেৰে প্ৰহাৰ কৰা দীঘলা পাও যোৰহাট চিকিৎসা মহাবিদ্যালয়ত ভৰ্তি হৈছিল যদিও মৃত্যুক সাৱটি ল'লে দেউতা এতিয়া মৰি থাকিলে এইকাৰণে আমি ৰাইজ প্ৰশাসনক মাতি আমি সকলোকে ৰাইজে মুঠ হয় কিন্তু এইজন মানুহ আমি ইয়াত নিবিচাৰোঁ ৰাখিবলৈ আনহাতে বৰ্তমান মৃত্যুৰ সৈতে যুঁজি আছে 4 বছৰীয়া কণমানি সন্তানে পাৰিবাৰিক কণ্ডলৰ ফলতে এই ঘটনা সংঘটিত হোৱাৰ সন্দেহ প্ৰকাশ কৰিছে আৰক্ষীয়ে ঘটনাস্থলীত স্থানীয় লোক উপস্থিত হৈ ককাক আৰু নাতিয়েকক যোৰহাট চিকিৎসালয়লৈ লৈ যায় আনহাতে ৰাইজে ঘৰতে আবদ্ধ কৰি ৰাখে তামপাওক ইতিমধ্যে দেৰগাঁও আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে হত্যাকাৰী তামপাওক ব্যুৰ' ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট যোৰহাট নগৰৰ দোকানে দোকানে চিবিআইৰ অভিযান আচম্বিত অভিযানত হাহাকাৰ লাগিল যোৰহাটৰ বহুকেইটা ব্যৱসায়িক প্ৰতিষ্ঠানত পাছে এখন দোকানত অভিযান চলাই থাকোঁতেই যোৰহাট আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিলে খোদ চিবিআই বিষয়াগৰাকীক
এবার যোরহাটত ভুয়া সিবিআই। ভুয়া সিবিআই ধন দাবী করিলে ব্যবসায়িক প্রতিষ্ঠান। এই ঘটনার আড়ত তিয়ক জগদ্বারর জুনমণি বনিয়া নামৰ এজন যুবক। কেইদিনমান পূৰ্বেও নিজকে সিবিআই বিষয় বুলি পৰিচয় দি এইগৰাকী জুনমণিয়ে ব্যৱসায়িক প্ৰতিষ্ঠানটোত অনুসন্ধান কৰিবলৈ আহিছিল। শুকুৰবাৰীৰ লগত সতীৰ্থক লৈ পুনৰ অভিযান চলাবলৈ আহোঁতে ব্যৱসায়িক প্ৰতিষ্ঠানখনৰ কৰ্মচাৰীসকলে ঘেৰাও কৰে ভুৱা সিবিআই বিষয়া জুনমণি বনিয়া। কিন্তু বাকী তিনিজন যুৱকে ঘটনাস্থলীৰ পৰাই পলায়ন কৰে। মই এতিয়ালৈকে যিমানলৈকে জানিব পাৰিছো তেখেতকো শৰত হয় তেতিয়ালৈ। বাকী এইজনক ধৰোঁতে বাকী এজনক ধৰা হ'ল। আৰক্ষী আটক কৰাৰ পাছতে ওলাল উৰহি গছৰ ওৰ। সিবিআই বিষয়া বুলি উল্লেখ কৰি বিভিন্নজনক ধন দাবী কৰি অহাৰ অভিযোগ এইজন জুনমণি বনিয়াৰ বিৰুদ্ধে। ঘটনা সন্দৰ্ভত আৰক্ষীৰ অনুসন্ধান অব্যাহত আছে। দিগন্ত হাজৰিকাৰ ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট। এই মুহূৰ্তত এটা ব্ৰেকিং নিউজ, এটা দুখ খবৰ। প্ৰাক্তন মন্ত্ৰী সোম ৰংহাঙৰ দেহাৱসান ঘটিছে গুৱাহাটীৰ এখন চিকিৎসালয়ত। প্ৰাক্তন মন্ত্ৰী সোম ৰংহাঙৰ দেহাৱসানৰ খবৰ এই মুহূৰ্তত গুৱাহাটী হেল্থ চিটি হাস্পতালত চিকিৎসাধীন হৈ থকা অৱস্থাতে বিয়োগ ঘটিলে প্ৰাক্তন মন্ত্ৰীগৰাকীৰ। শেহতীয়াকৈ কংগ্ৰেছত যোগদান কৰিছিলে সোম ৰংহাঙে, সক্ৰিয় হৈ আছিল তেওঁ ৰাজনীতিত। সৰ্বানন্দ সোণোৱাল মন্ত্ৰীসভাত মন্ত্ৰী আছিল সোম ৰংহাং। খনি আৰু পাৰ্বত্য উন্নয়ন দপ্তৰৰ দায়িত্ব আছিলে সোম ৰংহাঙৰ। সৰ্বানন্দ সোণোৱাল চৰকাৰত তেওঁ মন্ত্ৰী আছিলে। কাৰ্বি পৰিষদৰ প্ৰাক্তন CEM পদতো আছিল সোম ৰংহাং। আৰু বাতৰিখিনিতে সময় হৈছে বাণিজ্যিক বিৰতিৰ। এইটো মাইথান ষ্টীল নহয়। অঁ, ওচৰ চুবুৰীয়াসকলে লগাইছে। স্ট্রং মানে মাইথান ষ্টীল। কারেক্ট। বেদাক চান্দ